Museum. Tell me as to Jorhat sounds good. ইয়াত থকা ত্ৰিভুজটো সমকোণী নহয়, পাইথাগোৰাছৰ উপাদানৰ একমাত্ৰ সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত প্ৰযোজ্য। বুজিলা? এই ত্ৰিভুজটো এই ত্ৰিভুজটোৰ লগত সেম নহয়, সেইটো কাৰণে ই সমান নহয়। এইটো কি হয়? ঘূৰণীয়া চাচনি। এইটো ধুই পেলাই ৰাখিব নোৱাৰি, তাৰ ভিতৰত আইনা থাকে, আইনাত ধুই থাকে। তো আমি চাই থাকোঁতে কেনেকুৱা লাগিছে, তৰাবিলাক যে তৰাৰ মাজত তাত থকা বস্তুখিনি আছে। ঘটনাটো চলনৰ পৰা আবদ্ধ হোৱা বুলি কোৱা হয়। চলি থকাৰ কাৰণে পৃথিৱীখনৰ ভিতৰত চলি থকা নিচিনা আছে। ত্ৰিভুজৰ কালাৰটো চেঞ্জ হৈ গৈছে এইটো। এইটো হ'ল কালাৰিং পেৰামিয়াণ্ড।